Bokon man. Good morning. Good morning everyone. Swagatam janaisu ei nota video loi moi bhaag koise. Akha koru hokolu bhale ase amaro hokolure bortoman bhale aru etia ratipor baise 10:30 aru bhat pati khini mane ratipor kam khini kori ajori holu. Pet bhat gita mane khalu aru. Aru etia aji kheti utha mane aji kheti uthibo. Kheti uthibo mane kua hoise kintu uthibo na nai gom dabo mane pothar pora dhan aru ghor pabo hi mane morna marbo thakibo aru. Aru aja manu kejadian hobo, kejadian mana baru sedihojadian hobo sakit. Aru tak kayak aja makan itu mana bener boleh gitu. Mau aku orang yang kan abon aku baru, akhirnya tak gitu. Aru aja ketika kita makan apa mangko, mangko tuh mau bener beli bubur mangko. Mana mau ada resepi pasti tuh aja loke kuahnya, kindo aja pertama try krim. Tak kayak bahal boleh aru. Aru mungkin manu yang khabo sih itu orang kosong kerana manu yang khabo, tapi kayak bahal boleh aru. Aja loke kuahnya, matra mau resepi tuh kita bukan orang pasti tak kayak aja try krim. Masalah ini di kurbelas sih ini kurungguh, bulak. Resepi tuh, abang orang kurungguh tuh share krim. Aru bahal sana biasa itu bawa hekote kubu peram kerana mau aja loke aneka try krim soalnya. Dia masalah rumah blok. Le pias noro ada ikhni katil be, matu ikhni itu mau puri bolagi bo. Besar puri, noro ikhni puri bo ada ikhni pias ikhni puri bolagi bo. Ini pihak sekarang kan ada kawan guest tu mal sotet boleh saya kita o pisotet di bola kita, kita ni dua baru ini kita yang boh, ada rohku perlu bola kita, nohoruk ini purana, dan aku ikut sahaja pun dulu so, ini. Narikol loh so, narikol itu etan narikol. Bude itu nono anthatu lom. Anthat ke okon mang besi lom. Ya, ekhniu okon mang hekilom iman kulan ukuru. Okon mang ini hekilom. লগতে হিমানি দাই আছে আৰু এনেকা পেকেট মানে পেকেটত হা আৰু বেলেগ বেলেগ কৰি ৰখা হয় আৰু এইখিনি মই গৰম কৰি লম আৰু দিয়া না এ বহুত দিলে লাগিব না মাংস আছে এই তুমি বল দিবি হাই রেডি আৰু এইখিনি কোনমান ঠাণ্ডা হ'ব লাগিব তাৰ পিছত পিছি লম ভালদৰে ये मैच दे दिया सा ये मानी सु ये मुमाइन पेस्ट रेडी हो गया लारु अकॉन मैन पानी दी है मैं पिसेलू कारण मिही हो से आरु ये दोनों नारकल मैं निडलू ईमान लोग कारण है निडलू नारकल कारण बेसिल जाओ पड़े आरु ये ही निकल मैं ढके रखीं मैं जब बना बो हुआ ने মাংখকিনি আহি পালে হে আৰু এটা মাংখকিনিৰ মই দায়িত্ব ললু আৰু ভাল হলে হয় আৰু
এতিয়া মাংখখিনি মই ভালদৰে মঠি লম মঠি লম মানে ভালদৰে মঠি লম মানে মেৰিনেট কৰি লম আৰু মেৰিনেট কৰিবৰ বাবে মই বিশেষ একো মছলা নিদিওঁ মাত্ৰ হালধি নিমখ আৰু মিঠাতেল অকণমান মাংখখিনি যিহেতু সৰহ মই হাতেৰে মঠিছোঁ কাৰণ হেতাৰে মঠিলে ইমান ভালদৰে নহয় আৰু আধা ঘণ্টামান আগতেই মঠিব লাগিছিলে কিন্তু এতিয়া সময় আজি হাতত নাই এতিয়া ভাজিবগৈ লাগিব প্ৰায় 5-10 মিনিটমান থ'ব পাৰি বাৰু এতিয়া মাংসখিনি বনাবলৈ কেৰাহী ৰেডি কৰিলোঁ এতিয়া জুইতে বনাম কাৰণ 3 কেজি মাংস আৰু সৰহীয়া যিহেতু আৰু এতিয়া মই প্ৰথমতে তেল দিম তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে দিম পিঁয়াজ নহৰু আৰু আদা অকণমান পেষ্টখিনি সৰহকৈ দিম আৰু নহৰু আদা যিহেতু পিঁয়াজ আগৰ পুৰি লৈ পেষ্ট বনাই থোৱা হৈছে সেইবাবে কমকৈ লৈছোঁ মাংস অনুযায়ী আৰু এতিয়া পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'ম জুইৰ খানাটো খাবলৈ ভাল হয় গেছতকৈ আৰু মাংসখিনি যিখিনি মঠি লৈছোঁ সেইখিনি ইয়াতে দি দিছোঁ এতিয়া এইখিনি ভালদৰে ৰঙচুৱা কৰি ভাজি ল'ম সময় ল'ব অকণমান কিন্তু মই ভিডিঅ'টো কাটি কাটি দিছোঁ মাজে মাজে দহ মিনিটমান ভজাৰ পিছত মই ইয়াতে আলু আৰু ওলকবি দি দিলোঁ আৰু সেইখিনিও প্ৰায় সিজু সিজু হ'লগৈ এতিয়া মই ইয়াতে যিখিনি পেষ্ট বনাই লৈছিলোঁ মানে পোৰা পিঁয়াজৰ আৰু নাৰিকল লগতে আদা সেইখিনি ইয়াতে দি দিম আৰু লগতে গৰম মছলাখিনিও দি দিম এতিয়া ভালদৰে হেতাখন ঘূৰাই দিম যাতে সকলোতে লাগে মছলাখিনি আৰু মছলাখিনি দিয়াৰ পিছত বেছি দেৰি মানে জুইত ভাজি নাথাকোঁ লগে লগে মানে 2 মিনিটমান লৰোৱাৰ পিছত মই ইয়াতে গৰম পানী দি দিম পানীখিনি দিয়াৰ পিছত ইয়াত আৰু একো নিদিওঁ মাত্ৰ এইখিনি অকণমান উতলিবলৈ দিম প্ৰায় 10-15 মিনিটমান সময় আৰু পানীখিনি অলপ শুকুৱাই দিম তাৰপিছত ৰেডি হৈ যাব খাবলৈ আৰু এইফালে ছেকেণ্ড ৰান্ধনি মানে ছেকেণ্ড মানে প্ৰথমে হ'ব আৰু এইফালে ভাজি চাই দিব লগা অকণমান কোনোবাই মাতিবও পাৰে নহয় ৰান্ধিবলৈ এইফালে জ্বলা ভাজি কচু বাও মানে কচু বাও আলু আৰু মচুৰ দালি আৰু এইফালে ভাত বাঢ়িব হ'ব আৰু বেছি দাম নাই মানুহখিনিও আহিলে খানা ৰেডি হৈ গ'ল আৰু মাংস আনি আছোঁ বাকীসকলে খায়ে আছে এইফালে খাই আছে দাৱনীয়ে আৰু এইফালে মানে আজি হাৰিয়াৰ দৰেও হ'ল যেনেকৈ হাৰিয়াৰ দিনা এসাঁজ ভালদৰে খোৱা হয় ওচৰৰ সকলোখিনিয়ে সহায় কৰা হয় তেনেকুৱাৰ দৰে হাই এভৰিৱান এতিয়া সন্ধিয়াৰ 4:30মান হ'ব হ'ল আৰু অকণমান জুই তাপ লৈছোঁ ইমানে এইকেইদিন ঠাণ্ডা পৰিছে আৰু এনেই মোজা নিপিন্ধো মোজাও পিন্ধাইছে মানে এইবাৰ ইমানে ঠাণ্ডা পৰিছে আৰু মানে ঠাণ্ডা দিনত এনেই মই ঠাণ্ডা পানীৰে গা ধুওঁ বাৰু কিন্তু আগতে এইবাৰ গৰম পানীৰে ধুই ধুই মানে গাৰ ছাল বেয়া হৈ গৈছে তথাপিতো গৰম পানীৰে ধুবলগীয়া হৈছে তাৰমানে ঠাণ্ডাটোৱে ইমানে পৰিছে আৰু এতিয়া যিহেতু পানী লগা জ্বৰেই হওক বা চৰ্দি কাঁহ এনেকুৱাবিলাকৰ পৰা আঁতৰি থকাটোৱে ভাল যিহেতু টেবলেট খাব নোৱাৰি সেইবাবে মানে গৰম পানীৰে ধুই ধুই এইকেইদিন গাৰ ছালৰ অৱস্থা একেবাৰে অৱস্থা নাইকিয়া হৈছে আৰু যেনে তেনে কৰি খেতি হ'লগৈ আৰু মানে সকলোখিনি কামেই হ'লগৈ আৰু আৰু ট্ৰেক্টৰে মাৰি নাথাকিলে মানে মেচিনে মাৰিলে সোনকালে এদিনতে সকলোখিনি হৈ যায় অলপ কষ্ট হয় আৰু কিন্তু সকলোখিনি হৈ যায় মাত্ৰ এতিয়া ধানৰ দাম কেতিয়াবা আহিলেই হয় আৰু কষ্টখিনি মানে ভাল ফল পাবলৈ আৰু বাহিৰত হৈ গ'ল আন্ধাৰ সেইবাবে গুচি আহিলোঁ ভিতৰলৈ আৰু এতিয়া একেতে পঢ়ি আছে মানে লিখিহে আছে বাৰু কখ এতিয়া এইটো ভিডিঅ' এইখিনি সামৰণি মাৰিছোঁ আৰু এটা ভাল খবৰ জনাবলৈ আছে যদি ভাল খবৰটো হয়গৈ মানে বহুত ডাঙৰ খবৰ আৰু আপোনালোকক জনাম যদি কেনচেল হয় তেতিয়াহ'লে নজনাওঁ কিন্তু আহি আছে গতিকে জনাম আপোনালোকক আৰু এতিয়া জনাবলৈ মানে কথাটো একেবাৰে কনফাৰ্ম হোৱা নাই সেইবাবে আপোনালোকক এতিয়া জনাব নোৱাৰিম আৰু ভিডিঅ'টো ইমানখিনিয়ে আছিলে আপোনালোকে যদি ভাল পালে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই।